পৰিয়ে আহা, লেট হৈছে নহয়। বাবা। অ মা কোৱা। অফিচলৈ যাওঁতে আহোঁতে অলপ সাৱধান হ'বা, সেতিয়া গম পাইছাই নহয় তোমাৰ শত্ৰু বাঢ়িছে। শত্ৰু? কোন শত্ৰু মোৰ? কিয় ৰিজু, ৰিজুক তুমি বিয়া নাপাতো বুলি ক'লা, ৰিজু উভতি অহাৰ পিছতো তুমি পৰিণীতাকে তোমাৰ জীৱন সংগী কৰি ৰাখিলা, সেইবোৰ দেখি শুনি ৰিজুৰ মনত তোমাৰ প্ৰতি অলপ প্ৰতিশোধৰ ভাৱ আছে, গতিকে সাৱধান হোৱাটো ভাল। মৃত্যুৰ মুখৰ পৰা যুঁজি আহিব পৰা এজনী ছোৱালী কিমান সাহসী হ'ব পাৰিব সেই কথা ভাবাচোন। ইমান দিন তাই লুকাই আছিল গুণ্ডাবোৰৰ পৰা, তাই কম সাহসী ছোৱালী নহয় দেই, এতিয়া আকৌ উভতি আহিছে তোমাৰ সন্মুখলৈ। বাৰু তুমি সাৱধান হ'বা। মা তুমি ভুল ভাবিছা, ৰিজু মোৰ শত্ৰু হ'ব নোৱাৰে, ৰিজু মোৰ শত্ৰু নহয়। মই ৰিজুক বহুত ভাল পাইছিলোঁ আৰু তাইৰ প্ৰতি থকা মোৰ ভালপোৱাখিনি এতিয়াও কমি যোৱা নাই। তাইৰ প্ৰতি মোৰ যি ভালপোৱা আছিল সেয়া আছিল আৰু আগলৈকো থাকিব। মই ৰিজুক মোৰ শত্ৰু বুলি নাভাবোঁ মা। সেইবোৰ কি কৈছে বিপ্লৱে? তাৰ মানে বিপ্লৱে ৰিজুক এতিয়াও ভাল পায়? মইচোন এইবোৰ একো বুজি পোৱা নাই। তুমি এইবোৰ কি কৈছা? এতিয়াও যদি তোমাৰ ৰিজুৰ প্ৰতি মনত ভালপোৱাই আছে তেন্তে তুমি কিয় পুনৰ পৰিণীতাৰ লগতে বিয়া পাতিলা? এইটো কি প্ৰশ্ন মা তোমাৰ? ৰিজুক মই ভাল পাওঁ, ৰিজুক মোৰ মনত জীয়াই ৰাখিম মোৰ ভালপোৱা হিচাপে, সেইবুলি মই পৰিণীতাক কম ভাল নাপাওঁ। পৰিণীতাকো মই বহুত বেছি ভাল পাওঁ মা। পৰি মোৰ জীৱনত এনেকুৱা এগৰাকী নাৰী যি মই ভাগি যোৱাৰ পৰা মই মৰহি যোৱা ফুলপাহক তাই সযতনে ৰাখি আকৌ জীপাল কৰি তুলিলে। পৰি মোৰ জীৱনৰ বাবে সকলোবোৰ। তোমাক মই এইটো কথা স্পষ্টকৈ কৈ দিছোঁ যে যিজনী ছোৱালী মোৰ ওচৰত আহিছে, যিজনী ছোৱালীয়ে মোৰ সন্মুখত আহি ৰিজু ৰিজু কৰি আছে, আচলতে সেই ছোৱালীজনী ৰিজু নহয়েই। কি? অ মা, মই এই কথা তোমাক বা পৰি কোৱাৰ কথাই আছিল, কিন্তু আজি আহি কোৱাৰ কথা আছিল, এতিয়াই তুমি শুনিলা। ৰ'বা পৰিও আহক, একেলগে ক'ম। মই আহিলোঁ, কোৱা। অ শুনা, যিজনী ছোৱালীয়ে মোক ৰিজু ৰিজু কৈ আছে আচলতে সেইজনী ৰিজুৰ টুইন ছিষ্টাৰ। কিন্তু ৰিজু বায়েক এজনী আছে বুলি শুনিছিলোঁ, তাইক আমি দেখিছোঁ আমাৰ ঘৰলৈও আহিছে, ৰিজুৰ দৰেতো একে চেহেৰাৰ নহয়। ৰিজুৰ এই ভনীয়েকজনীৰ কথা ময়ো নাজানো, ৰিজুৱেও নাজানে, ৰিজুৰ মাক দেউতাকেহে জানিছিল। যেতিয়া আগত এজনী ছোৱালী আৰু এটা ল'ৰা থকাৰ পিছতো আকৌ দুজনী জজৰীয়া ছোৱালী হ'ল, সেইবাবে এজনী ছোৱালী আনক দি দিছিল আৰু সেই কথা কোনো সন্তানকে মাক দেউতাকে জানিব দিয়া নাছিল। আৰু যেতিয়া ৰিজুৰ মৃত্যু হ'ল তেতিয়া সেই ছোৱালীজনীলৈ মাক দেউতাকৰ মনত পৰিল, ৰিজুৰ দৰে বোলে একে চেহেৰাৰ বুলি সৰুতেই জানিছিল। সেই ছোৱালীজনী ওচৰলৈ গৈ ৰিজুৰ মাক দেউতাকে সকলোবোৰ সঁচা কথা কৈ দিলে আৰু তাই মাক দেউতাকৰ ওপৰত থকা খং প্ৰতিশোধৰ বাবেই মোক এনেকৈ ব্যৱহাৰ কৰিছিল, ৰিজুৰ নামটো খাৰাপ কৰিব বিচাৰিছিল তাইক। কিন্তু তাই জানিলে কেনেকৈ তোমাৰ আৰু ৰিজুৰ বিষয়ে? ৰিজুৰ মাক দেউতাকেও ক'লে আৰু ৰিজুৰ এখন ডায়েৰী পালে আৰু সেই ডায়েৰীখনতে মোৰ ফটো পালে। তেতিয়াৰ পৰাই বোলে তাই সেই কথা মনত ভাবিলে যে ৰিজু হয় তাই মোৰ লগত প্ৰথম বিয়া হ'ব আৰু তাৰ পিছত তাই কিছুমান নকৰিবলগীয়া কাম কৰিব যাৰ বাবে ৰিজুৰ চৰিত্ৰ বেয়া বুলি সকলোতে প্ৰমাণ হ'ব আৰু মাক দেউতাকক আঘাত পাব। তুমি এইবোৰ কথা জানিলা কেনেকৈ? ৰিজুৰ মাক দেউতাকে কথাবোৰ ক'লে আৰু তাৰ পিছত ৰিজুৰ ভনীয়েক এই যে মোৰ ওচৰলৈ ৰিজু হৈ আহিছে ৰিম্পী, তাইক তুলি লোৱা মাক দেউতাকৰ ওচৰলৈ গ'লোঁ, মাকে সকলোবোৰ কথা কৈ দিলে কিয় ৰিম্পীয়ে এইবোৰ কৰিছে। বাৰু ঠিক আছে দিয়া, এতিয়া সেইবোৰ কথা পাতি লাভ নাই, ৰিজু এজনী সৎ চৰিত্ৰৰ সহজ সৰল ছোৱালী আছিল আৰু তাই সেইদৰেই মৃত্যুমুখ হৈ গ'ল। তাই মোৰ মনত বা আমাৰ সকলোৰে মনত এজনী ভাল ছোৱালী হিচাপে সদায় জীয়াই থাকিব আৰু মোৰ প্ৰেয়সী হিচাপে জীয়াই থাকিব। কিন্তু পৰি মোৰ পত্নী, পৰি ৰিজু মোৰ প্ৰেয়সী আছিল সঁচা, কিন্তু মোৰ পত্নী তুমি। হয় ৰিজুৰ স্থান তুমি ল'ব নোৱাৰা মোৰ অন্তৰত, কিন্তু তোমাৰ স্থানো ৰিজুৱে ল'ব নোৱাৰে মোৰ অন্তৰত, বুজিলা নহয়? এতিয়া তোমাৰ মনত থকা অনেক প্ৰশ্ন মোক কৰিব পাৰা, এতিয়া বেংকলৈ যোৱা যদি বলা, মোৰো লেট হৈছে। আজি পৰিণীতাৰ ইমান দেৰি কিয় হৈছে? তাই ইমান দেৰি অহাই নাই যে, তাই আনৰ হ'ল যদিও তাই কেতিয়া আহে কেতিয়া আহে দেখোঁ মই। মোৰ কাষৰ চকীখনত বহি যেতিয়া তাই কামত লাগি থাকে তাইক চায়েই মই ভাল পাওঁ।
এতিয়া বিয়া হোৱাৰ পিছত ৰঙা সেন্দুৰৰ ফুটটোৰে মুখখন আৰু জিলিকাই তোলে তাই। সিমান ধুনীয়া তাই, কিন্তু সেই ৰঙা ফুটটো দেখিলে মোৰ বুকুখনত বহুত বিষ হয়। মই তোমাক মোৰ কৰিব বিচাৰিছিলোঁ পৰিণীতা, কিন্তু ভুল মোৰেই। মই তোমাক মোৰ মনৰ কথা ক'ব নোৱাৰিলোঁ। অনুপম, কাৰ কথা ভাবি আছা তুমি এইদৰে? তুমি পৰি, মইতো তোমাৰ কথাই ভাবি আছিলোঁ। মোৰ কথা? অঁ, মানে তুমি ইমান দেৰি কৰিছা সেইবাবে। মই যিদিনাৰ পৰা এই অফিচত জইন কৰিছোঁ, মানে বেংকত, সেইদিনাৰ পৰা আজি পৰ্যন্ত তুমি মই সদায় দেৰিকৈ অহাই দেখা। মোতকৈ, মানে জোখতকৈ বেছি সোনকালে আহি তুমি ইয়াত ৰৈ থাকিবা আৰু মই দেৰিকৈ আহিছোঁ বুলি সদায় কমপ্লেইন কৰিবা। সেইটো কোনো ভাল কথা নহয় কিন্তু দেই। এইটো বেয়া কথাও নহয় তোমাৰ বাবে ৱেইট কৰি থকাটো। পিছে অনুপম, তোমাৰ বিয়াখন খাব লাগিছিল নহয়, বিয়া বাৰু নাপাতা নেকি? বিয়া নাই, মই বিয়া নাই, মোৰ বিয়া নাই। আৰে কিয়, ক'তো ছোৱালী পোৱা নাই নেকি? মই চাই দিম দিয়া তোমাৰ বাবে এজনী ছোৱালী। হে নাই, মই এতিয়া বিয়া বাৰু নাপাতো। পিছে এটা কথা কোৱাচোন, তোমাৰতো বিয়া এবছৰৰ আগত হৈ গৈছিল, আকৌ তোমালোকে বিয়া কিয় পাতিলা? তোমালোকৰ এনিভাৰ্চাৰীও নহয় বোলে এনিভাৰ্চাৰী দিনা আকৌ নতুনকৈ বিয়া পাতিছা, সেইদিনা কিয় বিয়া পাতিলা কোৱাচোন? সেই বিয়াখন ইমান ডাঙৰকৈ পতা হোৱা নাছিল, ইমান মানে বিপ্লৱহঁতৰ ঘৰৰ পৰা বিয়াখন ইমান ডাঙৰকৈ পতা হোৱা নাছিল, পুনৰ আকৌ পাতিলে। এনিভাৰ্চাৰী ডেটটোতে পতাৰ কথা আছিল, কিন্তু কিবা এটা প্ৰব্লেম হ'ল। তোমাক কিন্তু বেয়া পাইছোঁ দেই, মই ইমান ৰিকুৱেষ্ট কৰিলোঁ, বেংকৰ সকলোবোৰ গ'ল, গোটেই ষ্টাফ গ'ল, তুমি নগ'লা, কিয়? নাই, সেইদিনা মোৰ গাটো ভাল নাছিল। তোমাৰ বিয়াটো মই নাযাওঁ নহয়। কিয়, তুমি নগ'লে মোৰ বিয়া হ'ব কেনেকৈ? মই তোমাৰ বিয়াত নাযাওঁ, তুমি মোৰ বিয়াত নগ'লা যে। আৰে তেনেকৈ কিয় কৈছা, যেতিয়া তোমাৰ ফাৰ্ষ্ট বিয়া হৈছিল তেতিয়াতো মই গৈছিলোঁ, এতিয়া তোমাৰ দৰা ঘৰত আকৌ যে পাতিছে, সেই দ্বিতীয়বাৰৰ বাবেহে মনে আছোঁ। ধেমালি কৰিছোঁ, হ'ব কামত লাগা। এতিয়াৰ পৰা আৰু কামত লাগোঁ। মোলৈ ৱেইট কৰিব নালাগে, মই সময়মতেই পাইছোঁহি। মোৰ কেইবাটাও ফাইলৰ কাম আছে আজিও, সেইকেইদিন পেণ্ডিং হৈ আছিলে যে বিয়াৰ বাবে। এয়া হ'ব নোৱাৰে, এয়া হ'ব নোৱাৰে। কি হ'ল মা, তুমি এইদৰে চিঞৰিছা যে, কি হ'ল মা, মা হৈছে কি? এয়া হ'ব নোৱাৰে অ, এয়া মিছা, এয়া সঁচা নহয়, এয়া মিছা। হোৱা, মই বাবাৰ ফোনটো আহিছে বুলি ৰিচিভ কৰিছিলোঁ, কিন্তু কোনোবা পুলিচ নে কোনোবা এটাই কৈছে ইয়াত ডাঙৰ এক্সিডেণ্ট এটা হৈছে। আপোনাৰ কোন হয় এই ফোনৰ গৰাকী? মই বোলো মোৰ ল'ৰা, ডাঙৰ ল'ৰা, বোলে তেখেতক এতিয়াই এতিয়াই চিভিলত এডমিট কৰিব লাগিব। মোৰ ল'ৰাটো, মা ধৈৰ্য ধৰা, একো নহয় দাদাৰ, মা দাদা নহ'বও পাৰে, ধৈৰ্য ধৰা মা, মা। কিন্তু তাৰ ফোনৰ পৰা কিয় ফোন কৰিলে? মইতো তাক আজি ভালকৈ যাবলৈ থাকিবলৈ কৈছিলোঁ, তাৰে এক্সিডেণ্ট। বাবা, অ' বাবা, মা ধৈৰ্য ধৰাচোন, আমি যাম দাদাৰ ওচৰত মা। অ' বাবা, বাবা, অ' আকুৱা, উভতিয়া, তই তই মোৰ কোলাত, মোৰ গুজি আকৌ অকল হো, আৰু আৰু মোৰ মুখলৈ চাই মাত, মা, বাবা, অ' মাৰ কোলাত শুবলৈ আ, হ'ব দে বাবা। অ' মাজনী, তই অকণমান কাণচোন, তই এনেদৰে চুপচাপ বহি আছ, তোৰ সন্মুখত তোৰ বিপ্লৱৰ, তোৰ হাজবেণ্ডৰ, তোৰ স্বামীৰ মৃতদেহ, তই এবাৰ কাণচোন, তোৰ স্বামীয়ে তোক এৰি থৈ গুচি গ'ল, তই এবাৰো কন্দা নাই কিয় মাজনী, কিয়? বুজিছোঁ তই চক খাই গ'লি, সৌ সিদিনা তোক সি পত্নীৰ মৰ্যাদা দিছিলহে, তাৰপিছতে আজি দুটা দিনৰ পিছতে সি তোক এৰি গুচি গ'ল, তই এয়া চক খাই গ'লি, কিন্তু তই কান্দিব লাগিব, নহ'লে তই তই অসুস্থ হৈ পৰিবি, তই কান্দ কান্দ মাজনী, তই চিঞৰি চিঞৰি কান্দ, তোৰ চকু ধুলধুলীয়া পৰি আছে, কিন্তু তই চকুৰ পানী উলিওৱা নাই কিয়, কান্দ মাজনী কান্দ। অ' বাবা, বাইদেউ, তুমি অলপ ধৈৰ্য ধৰাচোন, তুমি এনেকৈ ভাগি পৰিলে জিগুক কোনে বুজাব, সেইটো ৰুমৰ পৰা ওলাই অহা নাই, সকলো শেষ হ'ল বুলি কান্দিয়ে আছে। এইবোৰৰ কথা নকওঁ,
সন্মুখত গিৰিয়েকৰ মৃতদেহ, তথাপিতো চকুত চকু লোৱাকন নাই। তুমি এনেকৈ ভাগি নপৰিবা অ। তাই চক খাই গ'ল। তাইৰ লগত হোৱা এই ঘটনাটোৰ বাবে তাই আচৰিত হৈ গ'ল বাবে তাইৰ চকুত চকু পানী অহা নাই। তাই কান্দিব লাগে বুলিও নজনা হৈ গ'ল। তাই বুকুত দুখটোৱে ইমানেই হেঁচা মাৰি ধৰিলে যে তাই চকু পানীও ওলাই নহা হ'ল। বাদ দিয়ক, আপুনি আপোনাৰ ভতিজাকৰ কথা গুণ গাব নালাগে। কোন নাৰীয়ে নিজৰ হাজবেণ্ডৰ মৃত্যুত সেইদৰে চুপচাপ থাকিব পাৰে, সেইটো ভাল চকু পানী নুলিওৱাকৈ। আচলতে তাইক মোৰ ভাগিনে পত্নীৰ মৰ্যাদা দিয়া নাছিল বাবে তাই ইমান ভালো পোৱা নাছিল মোৰ ল'ৰাটোক, মোৰ ভাগিনটোক। সেইবাবে সি মৰিলে তাই ভাল পাইছে। কি কৈছে এইবোৰ আপুনি? এই মুহূৰ্তত এনেকুৱাবোৰ কথা কোৱাৰ সময় নেকি? কোন নাৰীয়ে নিজৰ হাজবেণ্ডক গালে ভাল পাব? এই নিচিনা নাৰীয়ে, এই নিচিনা আপোনাৰ ভতিজীৰ নিচিনা, আপুনি কি জানিব হাজবেণ্ড কিমান ক্লজ হয় পত্নীৰ, কিমান কিমান মৰমৰ হয় পত্নীৰ বাবে হাজবেণ্ড। আৰু সেই হাজবেণ্ড ঢুকুৱাত পত্নীৰ হৃদয়ত কিমান দুখ লাগে আপুনি জানো? জানে হাজবেণ্ডৰ ক'ৰবাত দুখ অকণ পালে পত্নী কেনেকুৱা হয় সেইবোৰ অনুভৱ আপুনি কৰিব পাৰিছে জানো? আপুনিতো ঘৰত বাঢ়ি থকা ছোৱালীহে। মই বিবাহিত নাৰী নহ'লেও মানুহৰ মৃত্যুৰ দুখ বুজি পাওঁ। মই জোঁৱাই মৃতদেহ সন্মুখত লৈ এইবোৰ কথা তৰ্ক কৰিব বিচৰা নাই। আপোনালোকে ভালেই পাইছে মোৰ ভাগিনটো নোহোৱা হোৱাৰ বাবে। বাইদেউ, তই ইমান কণা কটা কৰি নিজৰ স্বাস্থ্য বেয়া নকৰিবি। তোৰ বোৱাৰীয়ে তোৰ পুতেৰক লৈ গ'ল। এইবোৰ আপুনি কি কৈছে? আপুনি নিজৰ জ্ঞান বুদ্ধিৰে আছেনে? আপুনি ইমান এটা ডাঙৰ অপৰাধ মোৰ ছোৱালী, নাই, এয়া মই সহ্য নকৰোঁ। মোৰ পৰীৰ লগত এনেকুৱা কথা ক'লে মই সহ্য নকৰোঁ। কিয় এইবোৰ কথা কৈছে? তাই বেংকত আছিল সেই সময়ত। এইবোৰ কি কৈছে? আপোনাৰ ছোৱালী, আপোনাৰ ভতিজী অমংগলীয়া, কুলেক্ষণী। তাইক পত্নী হিচাপে গ্ৰহণ কৰাৰ দুদিনৰ পিছতে মোৰ ভাগিনটো সেই পৃথিৱীৰ পৰা গুচি যাবলগীয়া হ'ল। বাবা অ, অ বাবা অ, উভতি আহ, মাৰ কোলাত মূৰ থ'বলৈ উভতি আহ। বাইদেউ, মই যি কৈছোঁ সেইটো শুন তই। সেইজনী এজনী কুলেক্ষণী নাৰী। তাইক পত্নী হিচাপে গ্ৰহণ নকৰোঁতে বাবাৰ একো হোৱা নাছিল। আৰু যেতিয়াই তাইক পত্নী হিচাপে মনৰ পৰা গ্ৰহণ কৰিলে, তাৰ দুদিনৰ পিছতে মোৰ বাবা এই পৃথিৱীৰ পৰা গুচিয়ে গ'ল। আমাৰ বাবা গুচি গ'ল। তই কান্দি কাটি থাকিলে নহ'ব। তই সুস্থ হ অলপ আৰু এইজনীক ঘৰৰ পৰা খে। এইজনীয়ে সকলোবোৰ কৰিলে। চা তই এবাৰ তাই মুখলৈ। তাই চকুত চকু পানী দেখিছ জানো? চা, কেৱল চুপচাপ বহি আছে। তাই কি কান্দিব নোৱাৰে নেকি? তাই কিয় কন্দা নাই? তাই ভাল পাইছে। তাই দুখ লাগিলেহে কান্দিব। তাই দুখেই লগা নাই। অ মাজনী, তই কিয় এনেকৈ আছ? তোৰ হৈ তয়ে মাত মাতিব লাগিব এই মুহূৰ্তত। তই এনেকৈ চুপচাপ থাকিলে নহ'ব পৰিমাজনী। তোৰ হৈও মাত মাতিব লাগিব আৰু বিপ্লৱৰ বাবেও তই প্ৰাৰ্থনা কৰিব লাগিব আত্মাৰ শান্তিৰ বাবে। বাইদেউ, মই তোক যি কৈছোঁ সেইটো শুন। এইজনীক কিন্তু বাবাৰ মৃতদেহো চুবলৈ নিদিবি। এইজনীক মস্ত কুলেক্ষণী। এইজনীৰ বাবে আমাৰ বাবাও। বাবাও কিয় গুচি গ'লি তই? কিয় গুচি গ'লি? মই ভিনদেউক মাতি আনো। ভিনদেৱেহে তোমাক বুজাব পাৰিব। মই নাই পৰা তোমাক বুজাব। ভিনদেৱেহে বুজাব। সোনকালে মৃতদেহটো শ্মশানলৈ নিয়াৰ ব্যৱস্থা কৰিবলগীয়া হ'ল। নহ'লে তুমি নিজৰ স্বাস্থ্যহে বেয়া কৰিবা। অ ভগৱানে, মোক মাৰি নিনিলে কিয় ভণ্টি? মোক মাৰি নিয়া হ'লে হ'লহেঁতেন। মোৰ বাবাক কিয় মাৰি নিলে? সেই জীৱনত মই কি ভুল কৰিছিলোঁ?
যাৰ বাবে মই মোৰ ডাঙৰ পুত্ৰৰ মৃত্যুৰ দিন দেখিবলৈ পালোঁ, মৃতদেহ দেখিবলৈ পালোঁ। বাইদেউ।